Hello students, mathematics study channel loi sokoluke swagatam janaisu. Aji ami class 10 or class 10 or eta notun adhyay alochona koribo goi asu. He adhyay tu saptam adhyay sthanaanko jamiti. To sthanaanko jamiti jidalok kua hoi ki x akkho aru ulombo rekha kua hoi ki y akkho bha ulombo rekha jidal ulombo rekha thakibo iya kua hoi ki y akkho aru x akkho aru y akkho jitu bindut kotakodi urise etu bindut kotakodi urise x akkho aru y akkho ei bindutuk ami o re husam iya sthanangko mul bindu buli kua hoi iya aru mul bindur sthanangko hodai ki 0. To sthanangko jamiti ami jitu class 9 ot paisu iman details ot nogoi etiam aj ei aji moi jitu topic alochona korim ei topic tu hoise prothom topic tu hoise je durotto ami kene koi duta bindur major durotto ami kene koi uliam duta bindur major durotto labo jaote moi je durotto duta bindur major durotto nirnoy putro duta bindur mazor durotto duta bindur mazor durottor sutro ami kene kuliya duta bindur mazor durotto labo jaote prothomote ami jekunu duta bindu loi lobo laibo ami jeniba iyate moi figure tu draw korisu जे x y कोऑर्डिनेट्स एतु एतु होल के y अक्ष आरो एतु हो कि x अक्ष मूल बिंदु कि बुली को हाय ओ बुली को हाय एता प्रथमते आमी जिकुनु दुटा बिंदु लैसु या या एटा बिंदु लैसु p आरो या एटा बिंदु लैसु q धरा होल p बिंदु स्थानांक x1 y1 आरो q बिंदु स्थानांक एतु q बिंदु लैसु x2 y स्थानांक दे प्रथम तो x स्थानांक आरो द्वितीय तो y स्थानांक एतिया जदि आमा कय जे p परा q ओर दूरत्व लियाबो लागे ए p परा दूरत्व q ओर दूरत्व लाबो जाउते आमी एटा फार्मूला लियाबो लागिव आरो ए फार्मूला तो आमी कनेक होला आमी कि करिम p परा या लय x अक्षर उपर एटा लंब टानि जे p परा जेनेबाय तो दिसु m pm लंब ox तना होल তার বিষয় থাকো কিউৰ পৰা ইয়ালৈ এটা লম্ব টানিছো এটো এক্স কিউৰ পৰা ইয়া কো এক্সৰ ওপৰত লম্ব টানিছো ইয়াৰ নাম দিছো জেনিবা এন কি নাম দিছো এন কিউ এন লম্ব ও এক্স তাৰ বিষয় আমি পি কিউ যদি এটোটো আমাৰ যেটো ইয়াৰ পৰা ইয়াৰ দূৰত্ব আমাৰ ওলাব লাগে তে পি কিউৰ দূৰত্ব লাভ যাওঁতে আমি কি কৰিম এ পি বিন্দুৰ পৰা কিউ এনৰ ওপৰত এটা লম্ব টানিছো কি পি বিন্দুৰ পৰা কি কৰিছো কিউ এনৰ ওপৰত এটা লম্ব টানিছো এই লম্বটো জেনেবা দিছো কি আর যে পি আৰ লম্ব কি কিউ এম তেতিয়া হলে আমি এতিয়া ওলাব লাগিব পি পৰা কিউ ৰ দূৰত্ব তে পি পৰা কিউ ৰ দূৰত্ব ওলাব যাওঁতে আমি ক্লাছ 9 ত পাইছিলু সমকোণী ত্ৰিভুজ এটো এটা সমকোণী ত্ৰিভুজ হৈছে কাৰণ কি এটো কিউ সমকোণী এটো কোণ 90 ডিগ্রি কিউ 90 ডিগ্রি হল যেহেতু আমি কি কৰিছো এটো লম্ব টানিছো কার উপৰত কিউ এম লম্ব কি কৰিছো পি আৰ যে পি আৰ লম্ব টানিছো যেহেতু আমি পি আৰ লম্ব কি টানিছো কিউ এম তো দিস কিউ আৰ সৰি কিউ আৰ নট কিউ আৰ কিউ এন সৰি কিউ এন হ্যাঁ কিউ এন তো যে সিন্স পি আৰ ইজ পারপেন্ডিকুলাৰ টু কিউ এন যিহেতু পি আৰ কিউ এন ৰ উপৰত লম্ব তো এই কোণটো কিমান আমাৰ 90 ডিগ্ৰি তো এই কোণটো 90 ডিগ্ৰি হোৱাৰ লগে লগে
এটো কি হৈ যাব যে 90 ডিগ্রি কোণ বিলাক সমকোণ বুলি কো সমকোণী ত্রিভুজ বুলি কোৱা হয় আৰু সমকোণী ত্রিভুজৰ ক্ষেত্ৰত পাইথাগোৰাছ এটা সূত্ৰ আৱিষ্কাৰ কৰিছিল সেই সূত্ৰটো নিশ্চয় সকলোৱে জানে যে সূত্ৰটো কি আছিল আমাৰ অতিভুজ স্কোৱাৰ ইকুৱেল ভূমি স্কোৱাৰ প্লাছ লম্ব স্কোৱাৰ গতিকে সেইখিনি আমি যদি এইটো যদি আমাক আহে যে দুটা বিন্দুৰ মাজৰ দূৰত্ব উলিওৱা পৰীক্ষা যদি আহে তেতিয়া আমি কেনেকৈ ওলাম তেতিয়া আমি প্ৰথমতে লিখিম যে আমি যিকোনো দুটা বিন্দু লৈছো প্ৰথমত সেই দুটা আমি লিখিব লাগিব যে আমি ধৰা হ'ল পি ধৰা হ'ল ইয়াত আমি লিখিম ধৰা হ'ল পি অফ এক্স ওৱান কমা ৱাই ওৱান আৰু কিউ অফ এক্স টু কমা ৱাই টু যিকোনো দুটা বিন্দু ইয়াতৰ স্থানাংক আমাক দি দিছে আমি লৈ লৈছোঁ যিকোনো দুটা বিন্দু এতিয়া আমি কি কৰিব লাগিব যে আমি এতিয়া পিৰ পৰা কিউৰ দূৰত্ব ওলাব যাওঁতে আমি কি কৰিছোঁ যে পিৰ পৰা কিউৰ দূৰত্ব ওলাব যাওঁতে আমি কৰিছোঁ যে ইয়াত লম্ব টানিছোঁ তাৰ ওপৰত লম্ব টানিছোঁ আমি সেইটো লিখিব লাগিব যে এক্স অক্ষৰ ওপৰত পি আৰ এই এক্স অক্ষৰ ওপৰত কি টানিছোঁ আমি এই এক্স অক্ষ এইটো এইটো যিটো এক্স অক্ষ সেই এক্স অক্ষৰ ওপৰত পি এম যে এক্স অক্ষৰ ওপৰত এক্স অক্ষৰ ওপৰত পি এম আৰু কিউ এন লম্ব টনা হ'ল লম্ব টানিছোঁ তাৰপিছত আমি কি কৰিছোঁ আকৌ যে আৰু ইয়াত লিখি দিছোঁ আৰু পি আৰ পাৰপেণ্ডিকুলাৰ কিউ এম টনা হ'ল এইখিনিও আমি টানি দিছোঁ ফলত আমি কি পাইছোঁ ইয়াত এটা ত্ৰিভুজ পাইছোঁ মই অলপ শ্বৰ্টকাট কৰিব গৈ আছোঁ এতিয়া সমকোণী ত্ৰিভুজ সমকোণী ত্ৰিভুজ ত্ৰিভুজটো কি হ'ব পি আৰ কিউ সমকোণী ত্ৰিভুজ পি আৰ চৰি পি আৰ কিউৰ পৰা পাওঁ পি আৰ কিউৰ পৰা পাওঁ পি আৰ কিউৰ পৰা পাওঁ কি পাওঁ পি আৰ কিউৰ পৰা যদি আমি ইয়াত পাইথাগোৰাছৰ ফৰ্মুলাটো উপপাদ্যটো ইউজ কৰোঁ তেতিয়াহ'লে আমি লিখিব পাৰিম পি কিউ স্কোৱাৰ ইকুৱেল পি আৰ স্কোৱাৰ প্লাছ কিউ আৰ স্কোৱাৰ এতিয়া যিহেতু পিৰ পৰা আৰৰ পি আৰ স্কোৱাৰ প্লাছ কি লিখিছোঁ আমি কিউ আৰ স্কোৱাৰ তো দিছ ইজ ইকুৱেল পি আৰ এতিয়া ইয়াত যদি আমি চাওঁ এইটো এটা ৰেক্টেংগুল অৰ্থাৎ চতু হেৰি হৈছে আয়ত হৈছে ৰেক্টেংগুল এম এন আৰ পি এটা কি ৰেক্টেংগুল আৰু ৰেক্টেংগুলৰ অপজিট চাইডছ আৰ ইকুৱেল যিহেতু এইটো এটা কি আয়ত হৈছে আৰু এই আয়তৰ বিপৰীত বাহুবিধ কি হয় সমান হয় তো পি আৰৰ ঠাইত আমি কি লিখিব পাৰিম এম এন লিখিব পাৰিম তো আমি যদি ইয়াত এম এন স্কোৱাৰ লিখি দিওঁ চৰি নট আৰ এম এন স্কোৱাৰ প্লাছ কিউ আৰ এতিয়া কিউ আৰ মানে কিমান এইটো কিউ আৰ এতিয়া কিউ আৰৰ ভেলুটো আমি আমাৰ হাতত নাই গতিকে আমি ইয়াৰ পৰা এইখিনি ভেলু জানো কিমান কিউ আৰ মানে আমি লিখিব পাৰিম কিউ এন নিশ্চয় লিখিব পাৰিম মাইনাছ কিউ এনৰ পৰা যদি আমি আৰ এন বাদ দিওঁ তেতিয়া পি আৰ থাকিব চৰি কিউ আৰ থাকিব মাইনাছ আৰ এন আৰু কি আছে হোল স্কুৱাৰ আছে তো দিছ ইজ ইকুৱেল এতিয়া এম এন মানে কিমান এম এন মানে কিমান ইয়াৰ পৰা আমি চাব লাগিব এম এন যিটো মানে যে এম এন এম এন মানে কি এমৰ পৰা এনৰ ভেলু ওলাব যাওঁতে আমি ইয়াৰ পৰা এইখিনিৰ ভেলু ওলাব লাগিব গতিকে এম এনক আমি লিখিব পাৰিম ও এন মাইনাছ ও এম স্কোৱাৰ প্লাছ কিউ এন মাইনাছ কি আছে ইয়াত কিউ এন মাইনাছ আৰ এন তো কিউ এন মানে কি কিউৰ পৰা এনৰ কিউ এন এইটো হ'ল ৱাই স্থানাংক কিউৰ পৰা এন ৱাই ইয়াত ৱাই স্থানাংক কিমান আছে ৱাই টু তো আমি ইয়াত লিখিম কিউ এন মানে কিমান ৱাই টু মাইনাছ আৰ এন আৰৰ পৰা এন
আরএন কার সমান কই যে যেহেতু এটা রেকট্যাঙ্গুল হইছে ইয়ার পরা ইটু ইটু এটা কি রেকট্যাঙ্গুল তো দিকে আরএন কো আমি লিখিব পারি পি এম অর কি সমান তো আমি ইয়া লিখি দিম কি পি এম স্কয়ার এস স্কয়ার টু লিখি দিম ইকুয়াল এটি ও এন ওর পরা এন অর দূরত্ব কিমান ইয়াত আছে ওর পরা এন যেহেতু এটো কি আছে এক্স স্থানাঙ্ক তো এক্স স্থানাঙ্ক আমার ইয়াত আছে কিমান আছে এক্স টু তো আমি লিখিম ইয়াত এক্স টু মাইনাস OM ওর পৰা M ৰ দূৰত্ব কিমান ইয়াৰ পৰা ইয়াৰ দূৰত্ব এটো হল x স্থানাংক তেতিয়া ইয়াত x স্থানাংক কিমান আছে x1 x1 ওপৰত স্কোৱাৰ আছে আমি স্কোৱাৰ দি দিছো প্লাস y2 মাইনাস pm pm মানে কিমান p ৰ পৰা m pm মানে কি y ৰ স্থানাংক p বিন্দুৰ y স্থানাংক কিমান y1 লগত আছে স্কোৱাৰ তো কিমান হলে তে আমি কি পাইছো পি কিউ স্কয়ার ইকুয়াল টু এক্স টু মাইনাস এক্স ওয়ান হোল স্কয়ার প্লাস ওয়াই টু মাইনাস ওয়াই ওয়ান হোল স্কয়ার ডিয়ার ফোর আমি কি পালো পি কিউ স্কয়ার ইকুয়াল ইমান পাইছি ওকে তো তো পি কিউ ইকুয়াল যদি আমি উলাব যাও PQ equal যেহেতু আমি ইয়াত স্কোয়ার টু আছে উঠাই দিছো তো ইয়াত অটোমেটিক কি হবো স্কোয়ার রুট আহি যাব স্কোয়ার রুট আহিলে কি হবো x2 - x1 হোল স্কোয়ার প্লাস y2 - y1 হোল স্কোয়ার এটো হল দূরত্বৰ সূত্র তো দূরত্বৰ সূত্রটো এটো সকলোৱে মনত ৰাখিব লাগিব আৰু এটো মুখস্থ কৰিব লাগিব কাৰণ এনেকুৱা ফৰ্মুলা ইউজ কৰি পরীক্ষাত প্রবলেম বিলাক আহে তো আশা করো সকলোই ফর্মুলাটো মনত রাখিব লাগিব যে দুটা বিন্দুর মাঝে দূরত্ব ওলাব দিওতে আমি কেনে কই ওলাব লাগিব যে পি কিউ ইকুয়াল টু এক্স টু মাইনাস এক্স ওয়ান হোল স্কোয়ার প্লাস ওয়াই টু মাইনাস ওয়াই ওয়ান হোল স্কোয়ার স্কোয়ার রুটটো দিব লাগিব এতিয়া কথা হৈছে যে ইয়াত আমি দুটা বিন্দুর মাঝে দূরত্ব পাইছো যদি কই মূল বিন্দুর পৰা ইয়া দূরত্ব কিমান মূলবিন্দুর পৰা হলে কি মূলবিন্দুর পৰা হলে কি হ'ব মূলবিন্দুর স্থানাঙ্ক যেটো 0 0 ওদিকে হেতু আমি গুলাই দিব পাৰিম এতিয়া আমি একেবাৰে ইমান সময় নষ্ট নকৰি এক্সারসাইজ কৰিম তে এক্সারসাইজ এতিয়া কৰিব গৈ আছো মই কিনি মুছি দিছো এক্সাৰচাইজ 7.1 এক নম্বৰত দিছে এক নম্বৰৰ মই যিকোনো এটাই কৰিম যিহেতু গোটেইকেইটা একে আছে তলৰ প্ৰতিযোৰ বিন্দুৰ মাজৰ দূৰত্ব নিৰ্ণয় কৰা প্ৰতিযোৰ বিন্দুৰ মাজৰ দূৰত্ব ইয়াত কোঅৰ্ডিনেট কেইটা আছে দুটা আছে গতিকে একেবাৰে চিম্পল যিটো দূৰত্বৰ ফৰ্মুলা আমি পাইছোঁ সেইটো ব্যৱহাৰ কৰি আমি ওলাই দিব পাৰিম যে একৰ এক নম্বৰ চলিউশ্যনটো মই কৰিম এক নম্বৰত ধৰো প্ৰদত্ত বিন্দু দুটা কি কি আছে বিন্দু দুটা আমি ধৰি লৈছোঁ যিহেতু গতিকে এটা লৈছোঁ এ বা পি ল'লেও হ'ব কোনো এটা নাই পিয়ে লৈছোঁ কাৰণ তাত আমি পি লৈছিলোঁ পি কিমান আছে 2.3 পি অফ 2.3 আৰু কিউ অফ আৰু কিউ অফ কিমান আছে ইয়াত 4.1 এতিয়া আমাক দূৰত্ব ওলাব লাগে দূৰত্ব ফৰ্মুলাটো কি আছিল দূৰত্ব পি কিউ আমি ওলাইছিলোঁ পি কিউ দূৰত্ব পি কিউ ইকুৱেল কি ফৰ্মুলা আছিলে ৰুট অভাৰ ফৰ্মুলাটো মই এবাৰ লিখি দিছোঁ এক্স টু মাইনাছ এক্স ওৱান হোল স্কোৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কোৱাৰ তো খালি মানখিনি বহাই দিলে হ'ল ইয়াত একেবাৰে ইজি তো ইয়াত আমি মানখিনি বহাই দিম তো এক্স টু ইয়াত কিমান আছে যদি কাৰোবাৰ প্ৰব্লেম হয় ইয়াত লিখি ল'ব পাৰে কোনোবাই ছাইডত বা ইয়াতে লিখি ল'লেও হ'ব যে ইয়াত এক্স ওৱান টু ৱাই ওৱান কিমান হ'ব 3 এক্স টু কিমান হ'ব 4 ৱাই টু কিমান হ'ব 1 এতিয়া ইয়াৰ পৰা মানখিনি চাই চাই বহাই দিলে হ'ল এক্স টু কিমান আছে আমাৰ এক্স টু আছে 4 মাইনাছ এক্স ওৱান কিমান আছে 2 ইয়াত আছে স্কোৱাৰ স্কোৱাৰ বহাই দিয়া প্লাছ ৱাই টু
y2 gimana sih amar 1 minus y1, y1 gimana sih 3. Iskola sih mau kayak dia. So this is equal to aja gimana by itu. Ekavare easy. Sarir pura 2 gula thaki bo 2 square kuri di plus ekor pura 3 gula thaki kiman jadi ekini teh loras wale ki besi problem tuh bore jadi ekor pura 3 na jay jadi ya enakua problem jadi ya hai jadi oleh ekavare simpul jadi 1 2 plus atau 3 3 2 ke minus atau 3 jadi a orang kudu enakua ini jadi karuar jadi puzzling lah ya jadi oleh plus atau tidak sih jadi plus atau eta minus tidak sih 3 ta tolong di dua 3 jadi oleh a itu plus a itu minus cancel gol jadi ya iya plus thakil na minus thakil jadi itu minus thakil jadi ya iya kita juga minus 2 ya thakil bude minus 2 square so this is equal to iya kiman tuh bod dua orang kau dua puran kau lihat sari hoy plus jadi ya iya tuh ada problem hoy jadi minus 2 square aja jadi ya jadi itu iya kia sih square mana sih minus 2 dua tak puran aja minus 2 kita puran aja dua jadi ya minus sama aja puran tuh lagi hoy plus hoy minus itu minus kau bawa plus hoy dua dua kau kiman tuh bod sari hoy so this is equal to ya sari atau sari jod kore kiman 8 hoy equal ya 8 or borgomu jodi ami ulabo jao jo bohote ei bilak nuare gotike very simple ami utpadok bisleshone dei kori dim jodi dui er ami ki koru horon koru eta ki ebar jabo sari dui gune 8 ako iya jodi dui er horon koru kiman hobo sari dui gune 8 jodi ekebare simple ya keta dui baisho 8 or hole likhi bolim dui puron dui puron dui to ami likhi dim 2 into 2 into 2 এতিয়া হলে বর্গমূল কেনে কই আছে যেটো স্কয়ার রুটৰ ভিতৰত আছে স্কয়ার রুটৰ পিআৰৰ পৰা পিআৰ মানে এজৰৰ পৰা এটা হে উলা বলে তে দুই আৰু তিনটা আছে গতিকে এটা জুৰ বনাইছো এই জুৰৰ পৰা এটা দুই লাই দিছো আৰু যেটো এটো দুই কি আছে আমাৰ এটো দুই কি আছে সিঙ্গুল আছে গতিকে এটো ৰুটৰৰ ভিতৰতে থাকি যাব এটো হল কি আমাৰ দূৰত্ব আৰু দূৰত্ব যেটো আমি উলাইছো গতিকে দূৰত্বৰ একক আমি জানো কি দূৰত্বৰ একক কি দূৰত্বৰ একক মিটাৰ সেন্টিমিটাৰ কিবা হ'ব যদি প্ৰশ্ন একক দিয়া থাকে আমি লিখিম আৰু যদি দিয়া না থাকে তেতিয়া হলে আমি খালি এখিনি লিখি একক লিখি দিম কিমান একক বাস এখিনি আমাৰ আনসার আহা গুৰু বাকী যিখিনি আছে এখিনি তোমালোকে ঘৰত ট্রাই কৰিব পাৰিবা তথাপি মই 3 নম্বৰটো অকমান দেখুৱাই দিছো একৰ 3 কাৰণ এ বি আছে হেকনে বহুতৰ প্ৰবলেম হ'ব পাৰে ঠিক এনেকৈ আমি লিখিম ধৰু এ অফ সৰি পি অফ কিমান লম আমি যে পি অফ লম এ কমা বি a comma b aru q kiman lom ami yat spashta ase minus a minus b minus a comma minus b to durottor formula mate jodi ami jao tete bele ki likhim durottor formula use kori dim ami yat pq to pq equal to my formula likhi dim direct yat x2 minus x1 whole squared plus y2 minus y1 whole squared to yar pora moi direct bahai dim tumalokor jodi puzzling hoy ene koi likhi loba तो दिस इज इक्वल टू स्क्वायर रूट x2 की मान से या माइनस है से ते माइनस है या की से माइनस माइनस से माइनस दे दी x1 की मान से हमार ए से स्क्वायर दिसु प्लस y2 की मान से माइनस b से माइनस b आको माइनस y1 की मान से b से स्क्वायर कर दिसु इक्वल टू की मान होले किया माइनस है माइनस है या तो प्रॉब्लम हो जे माइनस माइनस प्लस हो किंतु या माइनस इन दो के नेता है वेरी सिंपल जे माइनस আছে আৰু ইয়াতো মাইনাস আছে যেহেতু দুটাই কি আছে মাইনাস অর্থাৎ আমি যদি প্ৰথমত দোকানত 1 টকা বাকি কৰো হেতু মাইনাস হৈ গ'ল আমাৰ আকৌ যদি 1 টকা বাকি কৰো তেতিয়া কি হৈ গ'ল একে একে দুই খন হ'ব জানো 2 টকা কি দোকানত আমাৰ বাকি থাকিব এইখিনি কথা মনত ৰাখিব লাগিব বহুতৰে ইয়াতে প্ৰবলেম হৈ যায় যে মাইনাস আছে প্লাস গতিকে বহুতে কি লিখে প্লাস টু লিখে আৰু প্লাস টু লিখিলে এটো কি হ'ব ৰং হ'ব কাৰণ দোকানত বাকি খোৱাৰ নিচিনা ঠিক তেনেকৈ ইয়াতো কি হ'ব যে মাইনাস মাইনাস প্লাস হৈছে কিন্তু ইয়াত কি থাকিব মাইনাস চিহ্ন থাকিব মাইনাস চিহ্ন থকাৰ কাৰণটো কি যে মাইনাস চিহ্নটো সেইকাৰণে থাকিব যিহেতু এইটো কি আমি বাকি কৰিছোঁ দোকানত তেনেকৈ আমি ভাবিব লাগিব গতিকে এইটো কি হ'ব মাইনাস টু স্কোয়াৰ প্লাস ইয়াতো কি হৈ যাব মাইনাস টু বি হোল স্কোয়াৰ দিছ ইজ ইকুৱেল তেতিয়াহ'লে আমি কি পাম এতিয়া মাইনাস মাইনাস আকৌ প্লাস হয় তেতিয়াহ'লে এইটো হৈ যাব 4a স্কোয়াৰ প্লাস কি হ'ব 4b স্কোয়াৰ তো 4 যদি আমি ওলাই দিওঁ ইয়াৰ পৰা ইকুৱেল সারি আমি কমন লৈ লৈছোঁ যদি বা সারি কমন ল'লে ইয়াত থাকিব a স্কোয়াৰ প্লাস b স্কোয়াৰ তো সারির বর্গমূল আমি জানো কিমান 2 আৰু a স্কোয়াৰ প্লাস b স্কোয়াৰৰ বর্গমূল নাই গতিকে থাকি যাব এইটো হ'ব কি আমাৰ এনসার ওকে
তো কোশ্চেন নাম্বার 2 0 কমা 0 আৰু 36 কমা 15 ৰ মাজৰ দূৰত্ব লোৱাত এটো মুজিটো মই এক নম্বৰত কৰিছো গতিকে মই এখিনি আৰু নকৰো আৰু তুমি এতিয়া ওপৰৰ ইমান অনুচ্ছেদত এবিলা কোশ্চেন পৰীক্ষাত হাত চান্স বহুত কম থাকে তথাপি যদি কোনো শিকিব বিচাৰে তথাপি শিকিব পাৰে কোনো প্ৰবলেম নাই 3 নম্বৰ ইট ইজ এ ভেৰি ইম্পৰটেন্ট প্ৰবলেম তো মই 3 নম্বৰ অংকটো কৰিব গৈ আছো এটো পৰীক্ষাত মাজে মাজে আহে এনেকুৱা টাইপৰ 3 নম্বৰ সলিউচন যে 3 নম্বৰত প্ৰশ্নটো কৈছে একেবাৰে ইজি প্ৰশ্নটো আমি ভালকে বুজিব লাগিব আৰু বুজি পাব লাগিব 1,5 2,-3 আৰু -2,-1 বিন্দু কেইটা একৰেখীয় হয়নে নির্ণয় করা তে একরেখীয় কেতিয়া হব যে একরেখীয় মানে আমি বুঝি পাবো রে একরেখীয় অর্থাৎ তিনটা বিন্দু আছে ইয়াত এটা জানিবা ইয়াত এটা ইয়া একরেখীয় মানে কি একেডাল রেখা থাকিব লাগিব তে একেডাল রেখাত কেতিয়া তিনটা বিন্দু থাকিব যেতিয়াই কি হব যে একরেখাত থাকিব হলে ইয়াত আমি দুই ধরনে করিব পারো যে ত্রিভুজৰ কালি শূন্য হলে যা যদি এই বিন্দু তিনটা কি করে এটা ত্রিভুজ গঠন করে আর ইয়ার কালি যদি কি হয় শূন্য হয় তেতিয়া বিন্দু তিনটা একরেখীয় কিন্তু যেহেতু আমি ত্রিভুজৰ কালিৰ ফৰ্মুলাটো এতিয়া পোৱা নাই গতিকে আমি এইটো ফৰ্মুলা ইয়াত এতিয়া ইউজ কৰিব নোৱাৰো এতিয়া আমি কৰিব লাগিব যে ইয়াৰ যেহেতু কি আছে তিনিটা বিন্দু আছে তে তিনিটা বিন্দু জেনেবা ইয়াত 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 আমি ধৰি লৈছো তেতিয়া হলে কি কৰিব লাগিব এনেকৈ চাব লাগিব যে জেনেবা এইটো এটা ত্রিভুজ গঠন কৰিছে বা কৰিবও পাৰে নকৰিবও পাৰে একৰেখীয় যেহেতু হৈছে একেডাল ৰেখা থাকিব লাগিব তে একেডাল ৰেখা থাকিব হলে কি কৰিব লাগিব যে বিন্দু কেইটা গঠন জেনেবা এইটো এ বিন্দু বি বিন্দু এইটো কি সি বিন্দু এতিয়া হলে যিকোনো দুটা বাহুৰ ইয়াত যিকোনো দুটা বিন্দুৰ মাজত দূৰত্ব প্লাছ কৰিলে তৃতীয় বিন্দুৰ দূৰত্বৰ সমান হ'ব লাগিব এতিয়া হলে আমি কি বুজি পালোঁ যে তিনিটা বিন্দু যদি দিয়া থাকে আৰু সেইটো একৰেখী হ'বৰ কাৰণে আমি কি দূৰত্বৰ ফৰ্মুলা ইউজ কৰিব লাগিব সেই ফৰ্মুলাটো আমি এইটো সমাধান কৰিব যাওঁতে প্ৰথমতে ধৰা হ'ল বা ধৰোঁ প্ৰদত্ত বিন্দু কেইটা ক্ৰমে এটা লৈছোঁ এ এ অফ কিমান এ 1,5 বি দুই নম্বৰটো বি লৈছোঁ বি কিমান আছে বি আছে 2,3 আৰু চি চি কিমান আছে যে চি ইয়াত আছে -2,-11 তো ভেরি সিম্পল প্রবলেম কোনো প্রবলেম নাই এই দূরত্বর ফর্মুলা আমি ইউজ করি দূরত্বর ফর্মুলা কেন ইউজ করব লাগে আমি জানো যেহেতু অলরেডি আমি অঙ্কবিল করছো তো এ বি এ বি মানে কি হল যে এ আর বি ইয়াত এক্স ওয়ান ইমান এইটো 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 গতিকে আমি যদি ডাইরেক্ট ফর্মুলা এতিয়া ইউজ করিম যেহেতু আমি আগর অঙ্কবিলাকত ফর্মুলা লিখিছো এ বি অর্থাৎ বির পরা ইয়াত কি হব মাইনাস হব ইয়াৰ পৰা এইটো মাইনাছ কৰিম 2-(1)² + 3-(5)² দিছ ইজ ইকুৱেল দুইৰ পৰা এক গ'লে এক স্কুৱাৰ প্লাছ তিনিৰ পৰা পাঁচ গ'লে থাকিল কিমান -2² ইকুৱেল 1+ কিমান হ'ব 4 ইকুৱেল টু কিমান হ'ব 5 তো এ বি কিমান পাইছোঁ আমি 5 পাইছোঁ এতিয়া আমি ওলাব লাগিব বি চি বি চি একেদৰে ফৰ্মুলা আমি ইউজ কৰিম ফৰ্মুলা কি হ'ব বি চি অৰ্থাৎ চি স্থানাংকৰ পৰা বি স্থানাংক মাইনাছ কৰিব লাগিব ইয়াত আছে -2 ফৰ্মুলা হ'ল মাইনাছ ইয়াতো আছে -2² প্লাছ ইয়াত আছে কিমান -11 মাইনাছ বি কিমান আছে 3² দিছ ইজ ইকুৱেল টু -2 যেতিয়া মই কৈছিলোঁ কিমান হ'ব 4² প্লাছ -11 -3 কিমান হ'ল যিটো দুইটাই মাইনাছ আছে গতিকে কি হ'ব -14² ইকুৱেল ইয়াতে মই লিখিছোঁ যে -4² ইকুৱেল টু কিমান 16 যিহেতু দুটা মাইনাছ ইয়াত পূৰণ হৈ আছে আৰু প্লাছ 14 গুণ কিমান আমি জানো 196 ইকুৱেল দুটা আমি প্লাছ কৰি দিম ইয়াত 6 যোগ কৰিলে কিমান হয় 12 হয় হাতৰ কিমান থাকিব 1 থাকিব একৰ লগত 9 যোগ কৰিলে কিমান হ'ব 10 আৰু তাত কিমান আছিল 1 11 হাতৰ কিমান 1 থাকিল 1 কিমান হ'ব 2 অৰ্থাৎ 212 আকৌ আমি এতিয়া ওলাব লাগিব এ চি এ চি মানে কি চিৰ পৰা এ মাইনাছ কৰি দিব লাগিব তো এ চি মানে কিমান -2
ইয়াত কিমান আছে 1 আছে মাইনাস 1 স্কোয়ার প্লাস কিমান আছে মাইনাস 11 মাইনাস কিমান আছে 5 ইকুয়াল কিমান হবো মাইনাস 3 স্কোয়ার প্লাস ইয়াত আছে কিমান মাইনাস 11 মাইনাস 5 ইকুয়াল টু মাইনাস কিমান হবো মাইনাস 16 স্কোয়ার तो equal to किमान बोले त्या तिनी तिनी गुण किमान नो प्लस इतिया खुल्लो इनटू खुल्लो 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 गुण किमान जेतु तुम्हारे के जाना है इला किमान खुल्लो खुल्लो गुण तो 56 अरु दुटा जो दिया नहीं प्लस कोडी दियो इतिया किमान होगो 9 प्लस 2 56 नौ खुल्लो गो आप 6 प्लस कोडी होगो उन्धोरो हाथोर किमान थकील एक थकील पाँच खुल्लो गो एक जुक खुले 6 होगो या तो से किमान 2 किमान बोला अभी 265 ক্লিয়ার এখনি এতিয়া ইয়াত আমি চাব লাগিব যে ইয়াৰ যিকোনো দুটা বাহু যোগ কৰিলে তৃতীয় বাহুৰ সমান হয় নেকি অৰ্থাৎ এল এম ৰ লগত যদি বি সি যোগ কৰো তেতিয়া হলে এ সি ৰ সমান হ'ব নেকি বা এ সি ৰ লগত বি সি প্লাস কৰিলে এ বি ৰ সমান হ'ব নেকি যে ইয়াৰ পৰা স্পষ্টভাৱে আমি ক'ব পাৰি যে ইয়াৰ যিকোনো দুটা বাহু যোগ কৰিলে তৃতীয় বাহুৰ সমান নহয় তো আমি ক'ব লাগিব যে এ বি সি অৰ্থাৎ যিকিটা বিন্দু দিছে এই বিন্দুকেইটা কি নহয় এক রেখিয়া নহয় কি নহয় যে জিকেটো কি নহয় যিকোনো দুটা বাহু যোগ করলে তৃতীয় বাহু সমান নহয় তে আমি ইয়াত লিখি দিম যে উপরৰ পৰা দেখা যায় যে যিকোনো দুটা বাহু যোগফল তৃতীয় বাহুর সমান নহয় হে হে প্রদত্ত বিন্দু কেইটা এক রেখীয় হবনে নহয় নহয় কিয় নহয় যদি এনেকুৱা হৈ যায় যে এবি প্লাস বিসি ইকুয়াল টু এসি তেতিয়া হলে কি হব এক রেখীয় হব যেহেতু আমাৰ ইয়াত কি এনেকুৱা টাইপ হোৱা নাই তো এইটো কি নহয় এক রেখীয় নহয় এইখিনি উত্তৰ আছিলে ওকে কুৱেশ্চন নাম্বাৰ এতিয়া মই সলভ কৰিম কুৱেশ্চন নাম্বাৰ 4 क्वेश्चन नंबर 4 सॉल्यूशन क्वेश्चन नंबर 4 द सॉल्यूशन क्वेश्चन नंबर 4 इज व्हाट क्वेश्चन नंबर 4 इज 5 माइनस 2 6 4 आरो 7 माइनस 2 बिंदु केटा एटा हम द्विबाहु त्रिभुजर शीर्ष बिंदु होयने नहय परीक्षा करा तो हम द्वि माने कि दुटा बाहु समान होबो लागिबो এইবিলাক মই ইয়াত আৰু বুজাই নাথাকোঁ যিহেতু তোমালোক ক্লাছ টাইনত পৰা এইবিলাক কথা তোমালোকে জানাই তো মই অংকটো কৰিব গৈ আছো যে ধৰো প্ৰদত্ত বিন্দুকেইটা ক্ৰমে আমি এ বি চি বুলি ধৰি লওঁ এ অফ কিমান আছে এ অফ আছে 5, -2 বি অফ 6, 4 আৰু চি অফ লাষ্টৰটো আছে 7, -2 এতিয়া সমদ্বি বাহু ত্ৰিভুজ হয়নে নহয় তেতিয়া সমদ্বি যিটো বাহুৰ কথা কৈছে তেতিয়াহ'লে আমি কি কৰিব লাগিব ইয়াত বাহু কেনে ওলাব লাগিব আৰু বাহু ওলাব যাওঁতে আমি যিহেতু এ বি চি কৈছে গতিকে এনেকুৱা টাইপ আমি লিখিব পাৰিম এইটো যদি এ হয় বি হয় এইটো চি হ'ব একেবাৰেই সহজ তো প্ৰথমতে আমি এ বি ওলাইছোঁ এ বি যদি ওলাওঁ দূৰত্বৰ ফৰ্মুলা আমি জানো কি আছিলে এক্স টু মাইনাছ এক্স ওৱান হ'ল স্কোৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হ'ল স্কোৱাৰ তো দূৰত্বৰ ফৰ্মুলা আমি ইয়াত পাৰি স্কোৱাৰ ৰুট মই ফৰ্মুলাটো ইয়াত ডাইৰেক্ট নিলিখোঁ কাৰণ ইয়াৰ পৰা মই এইটো ডাইৰেক্ট ওলাই দিম ইয়াত কিমান আছে 6 মাইনাছ কিমান আছে 5 স্কোয়ার প্লাস ইয়াত কিমান আছে 4 মাইনাস কিমান হ'ব 2 যিহেতু ইয়াতো মাইনাস আছে গতিকে মাইনাস মাইনাস কি দি দিম আমি প্লাস দি দিম এতিয়া আমাৰ এটা লাইন কমি যাব একেবাৰে সহজ
equal jodi ami 6 or pura 1 minus koru 1 thakibo yar logot ekta plus korle kiman hobo 6 square so this is equal to 1 plus 6 into 6 36 equal to kiman hol 37 ebi kiman hol 37 eta ami ulabo lagibo bc bc ekhe dore ami ulabi formula tu ki asil amar x2 minus x1 whole square plus y2 minus y1 whole square to yar kiman ase 7 7 minus ki hobo 6 whole square plus yes a prathamot minus 2 yeah kiman ase 4 minus 4 square very simple equal to kiman hobo 1 square plus yeah tol minus 2 minus 4 minus 6 square to yeah jodi ami plus kori kiman hobo 1 plus 36 equal to kiman 1 plus 36 is equal to kiman hobo duta plus korle hobo 37 যেহেতু আমি এতিয়া সোয়া এতিয়া আমি ডাইরেক্ট লিখি দিব পারো যে m equal to bc m equal to bc হলে সমদিব হৈ যাব কিন্তু আমি তিন নম্বৰটো উলাব লাগিব কাৰণ কিয় কাৰণ যেহেতু দুটা বাহু সমান এখিনিতে কিছমানে ৰাখি দিয়া গতিকে হেতু নহব তিন নম্বৰ বাহুটো উলাব লাগিব কিয় উলাব লাগিব কাৰণ যদি তিন নম্বৰ বাহুটো আকৌ কিমান উলাই 37 উলাই তেতিয়া এটো সমদিব নহব তেতিয়া কি হৈ যাব সমবাহু হৈ যাব আৰু সেই কাৰণে যদিও আমি প্ৰথম দুটা সমান পাইছো তিন নম্বৰ টো আমি উলাব লাগিব s S equal kiman hobo? Je S kiman hobo amar formula same 7 minus kiman hobo 5 square plus kiman ase ya minus 2 ya ase minus minus ami se ki hoye jabo plus square hoye jabo so this is equal to kiman hobo 7 or pora jodi 5 minus koru tetia thakibo 2 square aru ya kiman hoye jabo minus 2 plus 2 is 0 so this is equal to kiman hobo 7 7 er borgomul kiman 2 10 ইয়াৰ পৰা কি দেখা গল যে এবি আৰু বিসি বাহু দুটা সমান কিন্তু এসি বাহুটো কি নহয় সমান নহয় তো আমি ইয়াৰ পৰা লিখিব পাৰিম দেখে এবি ইকুৱেল টু কি পালো বিসি এবি যদি বিসিৰ যেহেতু সমান হৈছে গতিকে প্ৰদত্ত বিন্দু তিনিটা কি এটা সমদ্বিবাহু ত্ৰিভুজ গঠন কৰে লিখিব লাগিব আমি ইয়া এতেকে প্ৰদত্ত বিন্দু তিনিটাই এটা সমদ্বিবাহু ত্রিভুজ গঠন করে এইখিনিতে আজি শেষ কৰিছো থ্যাংক ইউ ভিডিওটো কেনেকুৱা লাগিছে কমেন্টত জনাব যদি ভাল লাগে লাইক শেয়ার কৰিব আৰু এনে ধৰণৰ নতুন নতুন ভিডিও পাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰিব